ঐক্য লাগি ৰামদেৱৰ দেৱতা তুমি ঈশ্বৰ সাক্ষাৎ তথাপিতো নাথ মোক মাতা মন্ত্ৰণাত তজুৱাগে কমলয় ধমময়ী পাপী উবাহসী বুলি মাতা সম্বোধিত তথাপি হে ৰামন্তকে পুৰত থাকো পিন্ধো বস্ত্ৰ চাৰ ৰহস্য থাকক মুত নকৰিলাৰ ইহব তোমাৰ গুণ সুমৰি সুমৰি ৰাখি আছো প্ৰাণ কিয় এইবোৰ নাযাওঁ মৰি ব্ৰহ্মাৰু জনক হুয়া দেৱ তুয়ুতম মোক বোলা নাহি কৈবান ধব তুমি হম অন্যে দেখিবু দুনাই হেন গুণৱন্ত স্বামী আজিহে গুচিল চক্ষু অন্ধ ভৈলো আমি হে ৰাম চামৰে ঢাকিবু কাক শীতল সজাত কাকৰ পদ পংকজ জান্তিবু নিদাত কাক সেৱা কৰিয়া খাপিবু আবেদিন ঈশ্বৰে বঞ্চিত ভৈলা কিনো ভাগ্যহীন জানিলো পাতকি মুত পৰে আউৰ নাই ইটো চিন্তা মনি হাতে হৰুৱাইলো পাই পুজিবে নপালো চৰ নকচিৰ কাল হাবিধি কিনো মোৰ অভাগ্য কপাল হে ৰাম ধ্বজ বজ পংকজয় কুকে অলংকিত কাৰ খোজ নিৰীক্ষিতা কিবু পৃথিৱীত আজি গৈল উৎসৱ বাধ ভৈল ভূমি এহি বুলি উধবে দন্ত সোমাহুমি নহে হৃদয় সুকে প্ৰাণ যাই ফুটি উপাৰন্ত সন্তাপে পৃথিৱীতে লুটালুটি হা কৃষ্ণ কৃষ্ণ বুলি কটু দেন্তাউকি তমু ময় দেখি কটু থাকন্ত নিচুকি হে ৰাম কাদন্ত উধবে গুণ বনাই অসন্তোষে কেশৱে সন্ততা কচাই ভকতৰ দুখ তয়া কুল বন মালি চাৰি হাত মেলি তুলি লন্তয়া কোৱালি মহাস্নেহে ধৰি উধ বক গলে বান্ধি আছিলন্ত কৃষ্ণে কটু ক্ষণে মানে কান্দি কমল নেতৰ নীৰ বহে হৰ হৰি মুচিলা ক্ষীৰ মুখ পিত বস্ত্ৰ ধৰি বুলন্ত অনেক তাংক প্ৰভুধ মাধৱ হয় সোণ কনয়াবে বান্ধৱ উধৱ পৰম বান্ধৱ তুমি ভৈলুকৃত
কৃত পুৰিবু তোমাৰ আবে মনৰ বাঞ্ছিত ৰাম আছিলা বসু তুমি উপৰি জন্মত কৰিলা ভকতি মাত্ৰ মূৰ চৰণত তাৰ ফলে ই জন্মত আখি লৈলা লাগ সুদীৰ্ঘ ভকতি জ্ঞান পৰম বৈৰাগ্য ৰাম মুহুৰ কিবাত তুমি তাৰিলা সংসাৰ পূৰ্ণ ৰূপী জন্ম নাহিকে তোমাৰ এই শৰীৰতে তুমি লভিলা মুকুতি খেদ কৰা তুমি কমন যুগতি বৈকুণ্ঠ পয়াদ কৰো এৰি এইটো লোক হেন বেলা সখী আহি দেখিলা মোক কৈলো যিটো মহাজ্ঞান ভকতি ব্ৰহ্মাত কৰিবু বেকত তাক উদ্ধৱ তোমাত ৰাম হেন কৃপা বাক্যবাণী শুনিয়া স্বামীৰ মহাস্নেহে হৰিল সমস্তে হৰিৰ দুয়ো নয়নৰ নীৰ নাৰে বহি যায় কৰজোৰে বুলিলন্ত উদ্ধৱে দুনাই ৰাম চৰণ সেৱাৰ উদ্যমক কৰো মাত্ৰ এতেকতে তোমাৰ স্নেহৰ ভৈলো পাত্ৰ কিনো কৃপাময় তুমি ভিত্ৰ প্ৰিয় দেৱ পুননো অধম অন্ধে নকৰিবে হেব তুমি পূৰ্ণ পৰিপূৰ্ণ ব্ৰহ্ম জগতে প্ৰখ্যাত তথাপিতো নাথ মোক মাত মন্ত নাট সুধা কথাই মাতষা মান যেন জন ইহাক সুমৰি মূৰ মোহ হৈবে মন ৰাম ব্ৰহ্মাত ভকতি জ্ঞান যিটো কৈলা স্বামী তাক জানিবাক যেবে যোগ্য হওঁ আমি কহিও কমুত তেবে প্ৰভু ভগৱন্ত সংসাৰ দুখৰ হেন কিবা পাওঁ অন্ত মিলিল মৈত্ৰৰ ঋষি সেহি সময়ত কৃষ্ণক প্ৰণামী থিয় ভুলন্ত আগত ৰাম তাক দেখি প্ৰভু পাছে তুলিলন্ত সাক্ষী কহিলা ৰহস্য জ্ঞান ভকতি প্ৰকাশী ৰাম শুনিও ভকত দয়ো কহিলো স্বৰূপ যেন দেখায়াত পৰে নাহি মোৰ ৰূপ ইহাক নজানি লোকে আন কৰ্ম কৰে এহি মাত্ৰ দুখে ঘূৰ নৰকত পৰে হৃদয়তে আছে মোক জানিবা নাৰদে নাহিকে নৰকি সিটো পাতকীত পৰে শ্ৰৱণ কীৰ্তন বিনে ধৰ্ম নাহি আন কৈলো সত্যৰ শৈশৱো
কোটি মহাজ্ঞান এ ৰাম শুনিও মৈত্ৰেয়ৰে কি কহিলো তোমাত নেদেখিলো প্ৰাণবিদু ৰকই বেলাত আপুনি কহিবা তান্ত এইটো তত ভেদ চলিও কদুয়ো আৱে দিলো পৰিছেদ পৰম প্ৰসাদ দৈকো দিলা কি পাময় আনন্দে নধৰে আৰু দুহানো হৃদয় নুমঞ্চিত তনু নয়নৰ জৰে নীৰ কৰিলন্ত প্ৰণাম পাৱত থৈয়াহিৰ আউৰ মাটি বাক কিছু ধবে নপাৰি চৰণৰ ধূলি তুলি লৈলন্ত জংকাৰী কৰিলন্ত প্ৰদক্ষিণ হৰিৰা সংকুচি লৰিলন্ত কৰজোৰে পাছে পাছ গুচি ৰাম দেখিবা কলাগিবিৰে বৈকুণ্ঠ পয়ান আৰু হুয়া বহিলা লভিয়া মহাজ্ঞান কৃষ্ণ কহেৰন্তে যেন চাৰি প্ৰাণ যায় থাকিলা নিচুকি সংকুচিত কৰি কায় ৰামে হিমতে মৈত্ৰেয় উদ্ধৱ যে গৈল শুনাৱাত পৰে ৰাজা যেন কথা ভৈল ৰথত চৰিয়া পাছে সাৰথি দাৰুকে মাধৱক চাহি দুখে ফুৰন্ত নিচুকে কৃষ্ণ কৃষ্ণ বুলি তেজন্তে নিশ্বাস হচকিত নেতে আতি শান্ত দিশ পাশ ফুৰন্ত বিচাৰি কৰি অনেক প্ৰবন্ধে কতক্ষণে পালা পাছে তুলসীৰ গন্ধে ৰাম জিলু জিলু আতি বুলি উল্লাসিত মনে কৃষ্ণক গৈলন্ত খেদি গন্ধ নিৰীক্ষণে মাধৱক দেখিলা সন্মুখ হোয়া পাছে মূৰ্তি ধৰি অস্তবে উপাসন্তে আছে প্ৰকাশয় শৰীৰ যেন পূৰ্ণিমাৰ শশী শিশু অস্বস্থত আজি আশা বসী দেখিলা সাৰথি গয়া প্ৰত্যেকে প্ৰভুক জোৰাইলা লোতক ভোলা আকুল দাৰুক প্ৰাণনাথ বুলি মহাপ্ৰেম ভাবে ৰথ হন্তে জাম্প দিয়া পাৰিলন্ত পাৱে চৰণত ধৰিয়াকা দন্ত হোম হুমি এৰি মোক কৈত আছা প্ৰাণ প্ৰভু তুমি অৰুণ চৰণ দুই নেদেখিয়া স্বামী গুচি গৈল চক্ষু যেন অন্ধ ভৈলো আমি নাজানো বিদিশ দিশ দিলতে আন্ধাৰ নাহি একো সুখ শান্তি বান্ধৱ আমাৰ নজলৈ ৰজনী যেন অস্ত গৈলা শশী ও আমাক এৰিয়া নাথ ও আশা বসী
ও দেৱতাৰো দেৱতাই ঈশ্বৰ শিৱ তোমাৰ অৱস্থা দেখি কেনে ধৰো জীৱ ব্ৰহ্মা আদি দেৱে পূজয় যাহাৰ চৰণ সৰ্বদায়ে গতি যাৰ গৰুৰ বাহন হে প্ৰভু বসি আছা কেৱল ভূমিত দেখি কিয় প্ৰাণ নাযায় ধৰি আছো চিত ৰাম দণ্ডে ছত্ৰে হেবয় সংখ্যাত পাৰিষদে অনন্ত জাত থাকা মহাপৰিষদে ও আপুনি জান্তন্ত লক্ষ্মী মাৱে যাৰ ভৰি কিয় জিও মাটিতে দেখিয়া হেন হৰি ৰুক্মিণী প্ৰমুখ জন সহস্ৰ সুন্দৰী যাক সেৱা কৰন্ত চা মৰে কৰে ধৰি হেনয় প্ৰভুৰ বাস বৈলা তৰু তলে কাদন্ত দাৰুকে দেখি সুকে অগ্নি জ্বলে ৰামে হিমতে দাৰুকে বোলন্তে পাছে ৰথ আকাশে ধৰিলা বেগে বৈকুণ্ঠৰ পথ লৰিল পাছত চক্ৰৱাদী অস্ত ছয় দেখিয়া দাৰুক ভৈল পৰম বিস্ময় তব ধনয়নে ওপৰক আছা চাই ৰথলৈ আচাৰি ঘূৰ উদ্ধৱ উধাই অস্ত হব সঞ্চৰিল পৰম উচুকে অৱসেন নাখিলো বুলি কাদন্ত দাৰুকে ৰাম বুলিলন্ত কৃষ্ণৰ চৰণে থৈয়া মাথ ও জানিলো তেজিয়া মোক যাইবা প্ৰাণনাথ তুমি অবিহনে প্ৰাণে নৱৰ্তিবু স্বামী ভৈলো অনাথ আৱে আমি অধুগামী বৈকুণ্ঠৰ পৰাইল ৰথ সম্বন্ধিতে ঘূৰক পঠাইলা মই থাকিলো ভূমিতে কোনয় অপৰাধে মোক কৰা শাস্তি এই বুলি সাৰথি কানন্দ সুকে আতি ও চলিবা প্ৰাণ প্ৰভু আমাক উপেক্ষি কেন জীবু ইটো পদ পংকজনে দেখি পৰিয়া দাৰুকে দুখে কৰন্ত বিলাপ ভকতৰ বিলাপত কৃষ্ণৰো সন্তাপ আছি ৰাম সাক্ষী ধৰিয়া প্ৰভু ঢিলা যদুৰাজ মোক লাগি হুক তুমি কৰা কোন কাজ হতৰে সাৰথি চলি হুক দ্বাৰকাক বান্ধৱক কৈও গয়া আমাৰ বাৰ্তাক ৰামনু অন্য জ্ঞাতি গণ মৰিল সমস্ত প্ৰত্যেকে দেখিলা বল ভদ্ৰ গৈলা অস্ত হৰঘাৱে ভৈলো মই উমিত কহমান প্ৰীতিক মাতৃক গয়া তুমি দিয়া জান দ্বাৰকাত আৰু নাথাকিব একোনৰে মই এৰিলাতে আখি বুঢ়াইবে সাগৰে বন্ধু বান্ধৱে সাগৰৰ হৈবা পাৰ নেৰিবাহ বৃদ্ধ পিতৃ মাতৃ কৈ আমাৰ হৰি হৰি দৈৱ কি দুখিনী মোৰ আই তোমাকেহে সুৰ সুমৰন্তে প্ৰাণ ফুটি যায় মোৰ পদে পূৰ্বতো না
চিল কিছু সুখ পাপী কংকে বান্ধি আনি নিলে কোনো দুখ মাৰিলে কছয় পুত্ৰ পাইলা মহাশোক পাহৰিল শিখব শোক দেখি মোক কৰিবে নাপালো আৱে মই প্ৰতিপাল হৰি হৰি বিধি কিনো লাগিল কপাল মই অবিহনে আৱে কিমতে জীৱন্ত এহি বুলি ভম মকমকী মাধৱে কাদন্ত কমল নেতয়ে নিৰপৰে হৰ হৰি কৰন্ত বিলাপ পিতি মাতি কহুমৰি ৰাম পিত বস্তে মুচি মুখতে জীয়ানি স্বাখ বুলিলন্ত দাৰু কক জগত নিবাস যদি আয়ু অধিকে জীৱন্ত কটুকাল সিটো পিতৃ মাতি কৰিবা প্ৰতিপাল ৰামাখি বয়োজুন সখী দেখি মাক মোক টান লগে যায় বাদাৰ কাকজত লোক ৰাখিবিনে ৰাখি নিবে পথে ধনঞ্জয় মহাৰতে বঞ্চিবা গয়া তুমি হবু ইন্দ্ৰপ্ৰস্থে ৰাম হুমৰন্ত প্ৰাণ সখী যেবে মোৰ গুণ অনাথ বিদ্ধ কৰিতো পালিব অৰ্জুন টান হাতে হুম্পি হেৰা যাওঁ নিজ ঘৰ মোৰ পদে কৰিবা সখী ককাতৰ তুমি আচৰিবা ভাগৱত ধৰ্মচয় জ্ঞান নিষ্ঠ শুয়া সবে তেজিবা বিষয় সমায়াৰ ৰচনা এইটো জগতকে জানি পাছে মোক পাইবা গয়া কৈলো সত্যবাণী দাৰুকে শুনি আহে ন কৃষ্ণৰ আদেশ কৰ জোৰে উঠিলা মনত কৰি ক্লেশ প্ৰদক্ষিণে প্ৰভুক ফুৰিয়া হাত বাৰ দুনাই দুনাই পৰিয়া কৰিলা নমস্কাৰ ৰাম হিৰত আছিল ধৰি দুখানি চৰণ লোটকে চলল আখি কৰন্ত কন্দন চলিলো আজি প্ৰাণ প্ৰভু কৌপেখি ই জন্মত ভৈল পৰি চেদ দেখা দেখি এহি বুলি লৰিলা কৃষ্ণৰ পাৱ এৰি হা প্ৰভু বুলিয়া পাৰতে জান্ত গেৰি স্বামীৰ বিয়োগে যেন যাই প্ৰাণ ফুটি হা কৃষ্ণ বুলিয়া হানন্ত হিয়ে মুঠি পুনঃ ভাগৱত পদ মহাভাগৱত নাহি সুখ শান্তি তাপময় বিষয়ত দেখিও কেন মহামহন্তৰো দুখ জানিয়া হৈক জানতে কৃষ্ণ সন্মুখ তপ ধৰ্ম আচৰি স্বৰ্গক যিটো যায় শুনি উক কেনে স্বৰ্গবাসীৰ বিলাই নাৰকীৰ শুনি নিতে জাত নায়ান্তা খও কেতি ক্ষণে পৰৈতৈতে নেৰাই টুট্ৰাখ ৰাম নাহি স্তুতি ভুঞ্জ যদি বস্তু দেৱে যোগ্য কাটিবা কবলি কখা অয় যেন ভোগ পুণ্যক্ষী অক্ষয় ভৈল যিটো সবে দিব নাৰী বিমানৰ তাক তেখনে পয়ে ধাস্য মাৰি ৰামদেৱ পুজি যিটো কাটি আছে হংস চাগ অস্ত ধৰি সিটো হিবে লাতল লাগ কাটে খুঞ্চৈ কাঢ়ে মুত মোৰে বেৰাহান খাখি ঘাৰ মুচৰন্তে চাৰি যায় প্ৰাণ ৰাম জান্ত বুজিবে লাগি মৰি মৰি জীবে ৰাম কাকে গৃহে মাংস চিন্দি তাৰতে ৰাহি ত্ৰাহি বুলি কৰ
অক্ৰন্য সমল রাম দেখা কর্মী ধর্মী নেরাই যাতনায় পদ অজানিয়া কৃষ্ণত লৈও সতৰে শৰণ রাম কৃষ্ণ গুণ নাম কৰা শ্ৰৱণ কীৰ্তন অতেবে খেৰাই বাঘুৰ সংসাৰ